মাতৃ মুৰুক মৰিয় বিভাসন কৰি প্ৰাণৰ দেৱতা জগন্নাথ স্বামী বৰণ কৰিলোঁ মই ভয়ংকৰ মাজে আজি মই মহা সুখে মহা আনন্দৰে কটাই সুদীপন দ্বাৰকানি কৰি ধন্য ধন্য মই সাৰ্থক মোৰ জীৱন আজি মই বৰ অতিকে অস্থিৰ প্ৰিয় শুনি দিয়ক ৰহস্য কোনে মহাভক্ত যাৰ বাবে প্ৰভু জনাৰ্দনে হৈছে আছে এক মহাভক্ত মহাভক্ত মোৰ তুমি ঠিকেই কৈছা সান্দিপনী গুৰুৰ গৃহত আমি একেলগে লৈছিলোঁ কিন্তু কিন্তু মায়াময় সংসাৰৰ শৃংখলত শৃংখলিত আজি তেওঁৰ জীৱন বাস কৰে তেওঁ ভগা ভগা আৰু আৰু খুজি মাগি যি পায় তেওঁৰেই কৰে তেওঁ ক্ষুধা নিবাৰণ আৰু কেৱল একান্তভাৱে একান্তভাৱে মাতে আমাৰ মই তেওঁক দয়া কৰিবলৈ সদায় প্ৰস্তুত প্ৰিয়ে কিন্তু কিন্তু সুদামাই যে সেই সুযোগকণ আজি পৰ্যন্ত মোক দিয়া নাই প্ৰিয়ে আজি পৰ্যন্ত দিয়া নাই মই একো বুজিব পৰা নাই স্বামী শুনা শুনা প্ৰিয়ে সুদামা নহয় কোনো সাধাৰণ মানৱ ব্ৰহ্মজ্ঞানী তেওঁ জিতেন্দ্ৰীয় আৰু আৰু তেওঁ জানে ভালদৰে প্ৰিয়ে তুৰন্তে কৰিম মই তেওঁ দুখ নিবাৰণ আপোনাৰ পৰম ভক্ত আপোনাৰ সাক্ষাতৰ বাবে এবাৰো অহা নাই কিয় প্ৰিয়ে মহাজ্ঞানী সুদামাই জানোচা তেওঁৰ আগৰ মনত লজ্জিত হওঁ মই জানোচা জানোচা তেওঁৰ আগৰ মনত ম্লান পৰে আমাৰ এই বন্ধুত্বৰ গৌৰৱ প্ৰিয়ে তোমাৰ এই আশা মই অতি দীঘে কৰিম লীলাময় নতুন লীলাৰ পাতনি মেলিলে যেতিয়া আমাৰ ইচ্ছা অচিৰেই পূৰ্ণ হ'ব নাথ শান্তিকে বিশ্বাস কৰোঁ প্ৰিয়ে